নমস্কাৰ, ৰূপজ্যোতি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি এখন পিগ ফাৰ্ম চাবলৈ আহিছোঁ আৰু ইয়াতে য়ৰ্কশ্বায়াৰ প্ৰজাতি তেওঁ পিগ ফাৰ্ম কৰি আছে আৰু ফুল ডিটেইলছৰ ভিডিঅ' আপোনালোকে নেক্সট পাব। আজি তেওঁ ঘৰত নাই আৰু আমি কিছু আপোনাক দেখাম পৰিৱেশটো কেনেকৈ তেওঁ পালন কৰি আছে আৰু আপোনাক পিছত গোটেই ভিডিঅ'টো পাব। এইটো জাষ্ট এটা সৰু ভিডিঅ' বনাম আৰু ইয়াৰ পোৱালি দেখিছে আৰু ইয়াৰ প্ৰায় মতা আছে আৰু মাইকী আছে, চব আছে আৰু মেইন মাককেইজনী আমি দেখাম আপোনাক। ভিডিঅ'টো চাই থাকক। আৰু এই প্ৰজাতি য়ৰ্কশ্বায়াৰটো তেওঁ পাঞ্জাৱৰ পৰা আনিছে বুলি আমাক জনাইছে আৰু বৰ্তমান এজনী গাভিনী হৈ আছে আৰু এইফালেও আছে গাভিনী আৰু এইটো মতা। এইটো ৰাখিছে তেওঁলোকে মাংস হিচাপে বিক্ৰী কৰিব। এইটো দানা খুৱাই ডাঙৰ কৰি ৰাখিছে আৰু গ্ৰথটো খুব ভালেই হৈছে, যিহেতু য়ৰ্কশ্বায়াৰ আৰু হেম্পশ্বায়াৰৰ লগত ক্ৰছ ব্ৰিডিং কৰা এইটো। আৰু এইফালে এটা আছে। আৰু ইয়াতে মাইকী আছে কেইজনীমান। আৰু তেওঁলোকে দানাটো গডৰেজ কোম্পানীৰ দানাটো খুৱায়, যিটো পেকেটিং দানা, এইটো কমাৰ্চিয়েল ফিড এইটো পায় আৰু গডৰেজ কোম্পানীৰ দানাটো খুৱায়। আৰু সেইটো খুৱাই তেওঁলোকে যেতিয়া য়ৰ্কশ্বায়াৰে পোৱালি দিছিল, প্ৰায় 9টামান পোৱালি দিছিল এবাৰত আৰু পোৱালিবিলাক ইটো চাইডে খেলি আছে। আৰু এইটো মতা, এইটো ৰাখিছে। নেক্সট আমি গোটেইখিনি কথা পাতিম যেতিয়া তেওঁক আমি লগ কৰিম আৰু গোটেইখিনি কথা পাতিম, তেওঁ কেনেকৈ কৰি আছে বা ক'ৰ পৰা তেওঁ আনিছিল পোৱালিটো আৰু ক'ত বিক্ৰী কৰিব পাৰে বা ইয়াৰ পৰা পোৱালি আপোনালোকে নিব পাৰিবনে নোৱাৰে, সেই বিষয়ে আমি নেক্সট কথা পাতিম। আৰু আজিকালি আপোনালোকে চাই লওক। আৰু ৰুমবিলাক তেওঁ এনেকৈ বনাইছে, 3 ইঞ্চ ৱাল মাৰি তাত প্লাষ্টাৰ কৰিছে আৰু লগতে দানা দিবৰ কাৰণে এনেকৈ জেগা ৰাখিছে আৰু তলটো ঢালাই কৰা আছে আৰু সিফালে পানী মাৰিলে যাতে ওলাই যাব পৰা সেইটো ব্যৱস্থা ৰাখিছে। আৰু লগতে ইয়াত দেখিছে গ্ৰিল লগোৱা আছে আৰু আপোনালোকে যদি বনাব বিচাৰে এনেকৈ বনাব পাৰিব। গ্ৰিল লগোৱাটো নিতান্তই প্ৰয়োজনীয়। গ্ৰিল নবনালে এইবিলাক বেলেগ দৰ্জা লগালে আপোনাৰ কাঠৰ দৰ্জা লগালে ভাঙি দিব পাৰে গাহৰিয়ে, সেইবাবে গ্ৰিল লগালে যথেষ্ট পৰিমাণে জৰুৰী। আৰু ৱালবিলাকত অলপ চূণ মাৰিছে, দেখিছে চূণ মাৰিছে অলপ। আৰু চাফ চিকুণটো আজি কৰা নাই, যিহেতু কাৰেণ্টটো নাই। পানীটো আহিলে চাফ চিকুণটো কৰিব, অলপ লেতেৰা হৈ আছে। আৰু এইটো দানা তেওঁলোকে ইউজ কৰে, গডৰেজৰ এইটো দানা। আৰু ইয়াৰ পৰিৱেশটো আপোনালোকক দেখাই দিছে, এনেকৈ ঘৰটো বনাইছে আৰু ওপৰত টিং দিয়া আছে আৰু টিংটো তেওঁ অলপ ওপৰত দিছে যাতে গৰমটো নাপায়, সেইবাবে এনেকৈ টিংটো দিছে ওপৰলৈ অলপ। আৰু এইটো চাইডে আৰু ৰুম বনাই আছে আৰু তাতে গাহৰি পোৱালিবিলাক আছে এতিয়া বৰ্তমান। আৰু সিফালে টিং দিয়া নাই আৰু দিব নেক্সট তেওঁ। পোৱালিবিলাক তাতে আছে। এইটো য়ৰ্কশ্বায়াৰৰ আৰু গ্ৰথটো খুব ভাল হৈছে। ইয়াৰ পোৱালি প্ৰায় 2.5 মাহ 3 মাহৰ পোৱালি আৰু গ্ৰথটো খুব ভাল দেখিছোঁ মই। বেলেগ হেম্পশ্বায়াৰতকৈও য়ৰ্কশ্বায়াৰৰ গ্ৰথটো ভাল হৈছে। আৰু ইয়াৰ বজাৰটো কেনেকুৱা আমি তেওঁৰ লগত কথা পাতিলে পিছত গম পাম, বজাৰ ৰেটটো কেনেকুৱা আৰু আপোনালোকে যদি নিব বিচাৰে নিব পাৰিবনে নোৱাৰে, সেই বিষয়ে আমি নেক্সট ভিডিঅ'ত কথা পাতিম। আৰু ইয়াৰ বয়স 3 পৰা 4 মাহৰ ভিতৰত আৰু 2.5 মাহো আছে কিছুমান। আৰু ফুল ভিডিঅ'টো যদি আপোনালোকে চাব বিচাৰে তেন্তে মোক কমেণ্ট কৰিব আৰু মই তেওঁক লগ কৰি যিমান পাৰোঁ আপোনালোকৰ বাবে ভিডিঅ'টো বনাই দিম আৰু আপোনালোকে নিব পাৰিবনে নোৱাৰে সেই বিষয়েও জনাম। আৰু আগলৈকো মোৰ ভিডিঅ'বিলাক চাই থাকিব আপোনালোকে মোৰ চেনেল